দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত ইংৰাজী বিষয়ৰ এটা গুৰুত্বপূৰ্ণ অংশ আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম। সেয়া হৈছে ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন। ইয়াৰ লগত জড়িত এটা ভিডিঅ' ইতিমধ্যে আপলোড কৰিছোঁ আৰু এই ভিডিঅ'টিত আমি পুনৰ সেই থাকি যোৱা কথাসমূহ ডিছকাছ কৰিম। প্ৰথম প্ৰশ্নটি হ'ল এ চিটুৱেশ্যন ৱেৰ ন' প্ৰগ্ৰেছ ইজ পচিবল স্পেচিয়েলি বিকজ অফ ডিছএগ্ৰিমেণ্ট। এনেকুৱা এটা পৰিস্থিতি য'ত কোনো ধৰণৰ প্ৰগ্ৰেছ সম্ভৱ নহয় কাৰণ তাত ডিছএগ্ৰিমেণ্ট বহুত বেছি। তেনে ক্ষেত্ৰক আমি তেনে পৰিস্থিতিক কি বুলি ক'ম? ডেডলক বুলি ক'ম। ডেডলক। নেক্সট, a disease occurring over a wide geographic area and affecting an exceptionally high proportion of the population. এইটোতো গম পায় কৰোণা টাইমত আপোনালোকে বহুত শুনিছিলে। এনেকুৱা এটা বেমাৰ যি খুব কম সময়ত বহুত ব্যক্তিৰ মাজলৈ বিয়পি গ'ল, বহুত ঠাইলৈ বেমাৰ বিয়পি মানুহ মানে জৰ্জৰিত হৈ আছে, তাক কয় পেণ্ডেমিক। নেক্সট, দ্য এক্ট অফ স্পিকিং ডিছৰেছপেক্টফুলি এবাউট চেক্ৰেড থিংছ। এনে কাৰ্য যি কাৰ্যত আপুনি কোনো পবিত্ৰ বস্তুৰ বিপক্ষে কথা পাতে, বেয়াকৈ কয়, তাক ক'ব ব্লেছফেমি। নেক্সট, এ থিং দেট ইজ কেপ্ট এজ এ ৰিমাইণ্ডাৰ অফ এ পাৰ্চন, প্লেছ অৰ ইভেণ্ট। এনেকুৱা এটা বস্তু যি বস্তুত আমি মানুহৰ স্মৃতি, জেগাৰ স্মৃতি, কোনো এটা অনুষ্ঠানৰ স্মৃতিৰ বিষয়ে লিখি ৰাখোঁ, তাক কয় ছ'ভেনিয়াৰ, SOUVENEIR। নেক্সট, এ পাৰ্চনছ ফাৰ্ষ্ট পাব্লিক এপিয়াৰেঞ্চ। যেতিয়া আপুনি প্ৰথমবাৰৰ বাবে পাব্লিকত আহে, এজন ৰাইটাৰ হিচাপে, এজন খেলাৰী প্লেয়াৰ হিচাপে হ'ব পাৰে, এক্টৰ হিচাপে, তাক কয় ডেবু, DEBUT, ডেবু। নেক্সট, দ্য কিলিং অফ ওৱানছ ফাদাৰ। নিজৰ পিতৃক হত্যা কৰা কয় পেট্ৰিচাইড। নেক্সট, এ ৰিটেন ডিক্লেৰেশ্যন মেড আণ্ডাৰ অ'থ। আপুনি লিখিত ঘোষণা কৰে, অ'থ লয়। অ'থ মানে হৈছে হিন্দীত কয় কছম খানা, গতিকে শপত খায় আৰু। এফিডেফিট। নেক্সট, এ লাভাৰ অফ গুড ফুড। খুব মানে ভাল ভাল খাদ্য খাই ভাল পোৱা মানুহ, এইটো হৈছে এপিকিয়ৰ। গতিকে ময়ো তাৰে ভিতৰত এজন, আপোনালোকো চাগে হয় এপিকিয়ৰ। এ পাৰ্চন হু ড্ৰজ অৰ প্ৰডিউচেছ মেপছ। এনে ব্যক্তি যি মেপ বনায়ো আৰু উৎপাদনো কৰে, মানে আঁকেও উৎপাদনো কৰে, কাৰ্টোগ্ৰাফাৰ। নেক্সট, এ পাৰ্চন হু ট্ৰেভেলছ ফ্ৰম প্লেছ টু প্লেছ উইথাউট এ ফিক্স হোম। এনে ব্যক্তি যি য'ত ত'ত ঘূৰি ফুৰে, নিজৰ কোনো ফিক্স ঘৰ নাই, যাযাবৰী, হয়নে? নমেড। নেক্সট, এ গ্ৰুপ অফ শ্বিপ ছেইলিং টুগেডাৰ। একেলগে যদি বহুত সংখ্যক শ্বিপ ছেইল কৰে, তাক কয় ফ্লিট, FLEET। নেক্সট, এ নেৰ' ষ্ট্ৰিপ অফ লেণ্ড কানেক্টিং টু লাৰ্জাৰ লেণ্ড এৰিয়াছ। এটা খুব সৰু নেৰ' ষ্ট্ৰিপ অফ লেণ্ড য'ত দুটা ডাঙৰ লেণ্ড এৰিয়াক মিলায়, তাক কয় ইস্থমাছ। নেক্সট, এন এক্ট অফ ইণ্টেনশ্যনেলি কজিং ওৱানছ অ'ন ডেথ। এইটোতো গম পায়, ছুইচাইড। নেক্সট, এ পাৰ্চন হু ইজ নিউ টু এন এক্টিভিটি অৰ ফিল্ড। এনে ব্যক্তি যিকোনো ফিল্ডৰ বাবে নতুন মানুহ বা যিকোনো কাৰ্যৰ বাবে নতুন, তাক কয় নভিছ নহ'লে নিঅ'ফাইট। নেক্সট, এ পাৰ্চন হু টেক্স কেয়াৰ অফ বিল্ডিং। এনে ব্যক্তি যি বিল্ডিঙক চোৱা চিতা কৰে, কেয়াৰটেকাৰ। নেক্সট, এইটোতো গম পায়, দ্য ষ্টাডি অফ দ্য মাইণ্ড এণ্ড ইটছ ফাংচন। মাইণ্ড কেনেকৈ কাম কৰে, ইয়াৰ কাৰ্য কি, তাক কয় চাইক'লজি। এ কিয়ৰ ফৰ অল ডিজিজেছ অৰ প্ৰব্লেমছ। সকলো প্ৰব্লেমৰে মানে সমাধান থকা, তাক কয় পেনেচিয়া, বা সকলো বেমাৰৰে দৰৱ, পেনেচিয়া। সেইটো আমি ডিছকাছ কৰিছিলোঁ। নেক্সট, এ লাৰ্জ স্কেল ডেষ্ট্ৰাকশ্যন স্পেচিয়েলি বাই ফায়াৰ। বহুত বেছি ধ্বংস হৈছে জুইৰ বাবে বিশেষকৈ, তাক কয় কনফ্লেগ্ৰেশ্যন, CONFLAGRATION, কনফ্লেগ্ৰেশ্যন। নেক্সট, দ্য প্ৰেক্টিছ অফ হেভিং মাল্টিপল স্পাউচেছ। একাধিক পত্নী থকা, 5জনী 10জনী, তাক কয় পলিগেমি। এজন থকা মন'গেমি।
নেক্সট এ পাৰ্চন হু ডিজাৰ্ভছ হিজ স্লেছ হাৰ ৰিলিজন এনে ব্যক্তি যি নিজৰ ধৰ্ম ত্যাগ কৰে এৰি দিয়ে তাক কয় এপষ্টেট APOSTATE নেক্সট দ্য চাইণ্টিফিক ষ্টাডি অফ স্কিন এণ্ড ইটছ ডিজিজেছ স্কিনৰ বিষয়ে ইয়াৰ বেমাৰৰ বিষয়ে অধ্যয়ন কৰা ডাৰ্মেটলজি Okay. Next, a person who can endure pain or hardship without showing feeling. এনে ব্যক্তি যে যিমানে কষ্ট হোক কেতিয়াও নিজৰ ফিলিং প্ৰকাশ নকৰে তাক কয় ষ্টয়িক মেণ্টেলিটি নেক্সট এ গভৰ্ণমেণ্ট বাই দ্য ৱেলডি ধনী মানুহৰ চৰকাৰ তাক কয় প্লুটোক্ৰেচি PLUTOROCRACY নেক্সট দ্য কাষ্টম অফ মেৰিং উইথ ওৱান ছ'চিয়েল গ্ৰুপ এনে পৰম্পৰা য'ত নিজৰ সমাজৰ মানুহৰ মাজতে বিয়া পাতে বাহিৰত গৈ বেলেগ জাতিৰ বেলেগ কমিউনিটিৰ নেপাতে তাক কয় এণ্ডোগেমি ENDOGAMY এণ্ডোগেমি নেক্সট এ পাৰ্চন হু ইজ ইজিলি ডিচিভফুল এনে ব্যক্তি যাক ফটককৈ আপুনি ডিচিভ কৰিব পাৰে ফটকে মানে তাক হিন্দীত ক'লে ধোখা দিব পাৰে যাক গতিকে চলনা কৰিব পাৰে যাক গলিবল GULLIBLE নেক্সট এ স্পীচ মেড ইন অনাৰ অফ ছামৱান হু হেজ ডাইড যদি কাৰোবাৰ মৃত্যু হ'ল তেওঁৰ সন্মানাৰ্থে যদি স্পীচ লিখা হয় কোৱা হয় তাক কোৱা হয় আমি জানো অবিচুৱেৰী OBITUARY অবিচুৱেৰী নেক্সট এ woman whose husband has died এইটো গম পায় widow A person who rents land or property from a landlord মালিকৰ পৰা যদি কোনোবা ভাড়াত থাকে ভাড়াত লয় তাক কয় tenant TENANT নেক্সট এ পাৰ্চন হু হেজ এক্সেছিভ ইণ্টাৰেষ্ট ইন দেয়াৰ এপিয়াৰেঞ্চ এনে ব্যক্তি যি মানে নিজৰ এপিয়াৰেঞ্চক লৈ বহুত বেছি মানে এক্সাইটেড বা অবছেছিভ তাক কোৱা হয় নাৰ্চিছিষ্ট NARCISSIST Next, an instrument used to measure atmospheric pressure. এনে ইনষ্ট্ৰুমেণ্ট যি এটমছফিয়াৰিক প্ৰেছাৰ জুখিবলৈ ব্যৱহাৰ কৰা হয় বেৰোমিটাৰ BAROMETER নেক্সট এ বুক ডেট লিষ্ট ৱৰ্ডছ ইন গ্ৰুপছ অফ চিনোনিমছ এণ্ড ৰিলেটেড কনচেপ্টছ এনে কিতাপ য'ত চিনোনিমছৰ বিষয়ে কোৱা থাকে বা লিষ্ট অফ ৱৰ্ডছ বিশেষকৈ চিনোনিম গ্ৰুপ বা ইয়াৰ লগত জড়িত কনচেপ্টৰ কথা কয় তাক কয় থেছাৰাছ মই এবাৰ এইটো ক্লিয়াৰ কৰি দিছোঁ ইয়াৰ একচুৱেল প্ৰনাউন্সিয়েশ্যনটো থেছাৰাছ বুলি কয় নেক্সট এ কালেকশ্যন অফ ৱাইল্ড এনিমেলছ কেপ্ট ইন কেপটিভিটি ফৰ এক্সিবিশ্যন এনেকুৱা এটা কালেকশ্যন য'ত ৱাইল্ড এনিমেলক ৰখা হয় কেপটিভিটিত যাতে মানুহে চাব পাৰে তাক কয় মেনাজেৰী এইটো মই পুনৰ কনফাৰ্ম কৰি দিছোঁ মেনাজেৰী বুলি কয় মেনাজেৰী নেক্সট এন এনিমেল ডেট লিভছ বাই প্ৰেয়িং অন আদাৰ এনিমেল এনে এনিমেল যি বেলেগ এনিমেলক মাৰি বা চিকাৰ কৰি জীৱন জীয়ায় প্ৰিডেটৰ PREDATOR নেক্সট A situation in which there is a lot of noise and confusion এনে স্থিতি য'ত বহুত হাল্লা গুল্লা আছে আৰু বহুত কনফিউজন আছে তাক কয় পেণ্ডেমনিয়াম PANDEMONIUM পেণ্ডেমনিয়াম নেক্সট এ পাৰ্চন হু ইণ্ট্ৰডিউচেছ নিউ আইডিয়াছ অৰ মেথডছ গম পায় ইন'ভেটৰ এ হেণ্ড ৰাইটিং এক্সপাৰ্ট মানে হেণ্ড ৰাইটিঙৰ বিশেষজ্ঞ কি বুলি ক'ব গ্ৰাফলজিষ্ট GRAPHOLOGIST গ্ৰাফলজিষ্ট নেক্সট এ পাৰ্চন হু ইনহেৰিটছ অৰ হেজ দ্য ৰাইট টু ইনহেৰিট প্ৰপাৰ্টি গম পায় হেয়াৰে কয় ৰ'ব মই এইটো ঠিক কৰি দিছোঁ প্ৰনাউন্সিয়েশ্যন এয়াৰ বুলি কয় নেক্সট এ পাৰ্চন হু উইথড্ৰছ ফ্ৰম দ্য ৱৰ্ল্ড টু লিভ ইন ছেক্লুজন এনে ব্যক্তি যি মোহ মায়া বাদ দি ছেক্লুজনত যায় তাক কয় হাৰ্মিট HERMIT হাৰ্মিট নেক্সট দ্য কিলিং অফ এ কিং ৰজাক হত্যা কৰা ৰেজিচাইড নেক্সট এ পাৰ্চন হু অফাৰ্ছ দেয়াৰ ছাৰ্ভিচেছ ফৰ ফ্ৰী গম পায় ভলুণ্টিয়াৰ নেক্সট এন এক্সট্ৰিম ফিয়াৰ অফ হাইট
আপুনি উচ্চতা দেখি ভয় খায় তাক কয় এক্ৰফোবিয়া ACROPHOBIA নেক্সট এ পাৰ্চন হু ইজ অবচেছ উইথ দেয়াৰ অ'ন পাৱাৰ এনে ব্যক্তি যি নিজৰ শক্তিক লৈ মানে বলীয়া হৈ থাকে অবচেছ হৈ থাকে তাক কয় মেগালোমেনিয়েক MEGALOMANIAC মেগালোমেনিয়েক নেক্সট দ্য আৰ্ট অফ ইফেক্টিভ স্পিকিং এণ্ড ৰাইটিং এনে এটা কলা য'ত আপুনি ফলপ্ৰসূভাৱে লিখিব জানে আৰু ক'ব জানে ৰেটৰিক RHETORIC ৰেটৰিক এইটোতো গম পায় এ স্পেচিয়েলিষ্ট ইন দ্য ষ্টাডি অফ প্লেণ্টছ বটানিষ্ট দ্য ষ্টাডি অফ ইনচেক্ট পৰুৱাৰ বিষয়ে অধ্যয়ন এণ্টমলজি ENTOMOLOGY নেক্সট দ্য scientific study of the structure of the body গম পায় anatomy next a formal speech delivered in a ceremonial occasion এনেকুৱা স্পীচ যি চেৰিমনিয়েল অনুষ্ঠানত ব্যৱহাৰ কৰা হয় oration ORATION next a person who betrays their own country traitor গম পায় next the practice of examining large amounts of information to find trends or patterns এনেকুৱা এটা কাৰ্য য'ত বহুত বেছি ইনফৰমেশ্যনসমূহ গোটোৱা হয় আৰু সেইবোৰক এক্সামিন কৰে যাতে কি ট্ৰেণ্ড চলিছে কি পেটাৰ্ণ চলিছে তাক জানিব পৰা যায় তাক ডেটা মাইনিং বুলি কয় নেক্সট এন অফিচিয়েল পাৰ্ডন ফৰ পিপল হু হেভ বিন কনভিক্টেড অফ পলিটিকেল অফেন্সেছ এনে ক্ষমাদান য'ত মানুহক যিকোনো ব্যক্তিক মানে ৰাজনৈতিক মানে তেওঁ অপৰাধ কৰাৰ বাবে তেওঁক মানে অপৰাধী হিচাপে কোৱা হৈছিল কিন্তু তেওঁক মানে মাফ কৰি দিয়া হয় এমনেষ্টি কয় AMNESTY নেক্সট দ্য প্ৰেক্টিছ অফ ইটিং হিউমেন ফ্লেছ মানুহৰ মাংস খোৱা কয় কেনিবেলিজম CANNIBALISM এইটোতো গম পায় এন অফিচিয়েল কাউণ্ট অফ এ পপুলেশ্যন চেঞ্চাছ এ পাৰ্চন হু ট্ৰাইজ টু উইন ফেভাৰ থ্ৰু ফ্লেটাৰী এনে ব্যক্তি যি মানুহক মানে তৈলমৰ্দন কৰি প্ৰশংসা কৰি তেওঁৰ পৰা মানে বহুত কথা ল'ব বিচাৰে চাইকোফেণ্ট কয় SYCOPHANT নেক্সট এ পাৰ্চন হু প্ৰভাইডছ ফাইনেন্সিয়েল ছাপৰ্ট ফৰ দ্য আৰ্টছ এনে ব্যক্তি যি আৰ্টছৰ বাবে ফাইনেন্সিয়েল ছাপৰ্ট কৰে পেট্ৰন PATRON নেক্সট দ্য বিলিভ ডেট নেচাৰেল অবজেক্টছ নেচাৰেল ফেনমেনা এণ্ড দ্য ইউনিভাৰ্চেল ইটছেল্ফ পজেছ চ'লছ প্ৰতিটো বস্তুতে চ'ল থকা এইটো কোনে বিশ্বাস কৰে এনিমিজম নেক্সট এইটোতো গম পায় এ পাৰ্চন হু এডভকেটছ ফৰ দ্য প্ৰটেকশ্যন অফ দ্য এনভাইৰনমেণ্ট এনভাইৰনমেণ্টেলজিষ্ট নেক্সট এ পাৰ্চন হু ৰাইটছ উইথ বোথ হেণ্ডছ ইকুৱেল ৱেল দুটা হাতেৰে খুব ভালকৈ লিখিব পৰা ambidextrous AMBIDEXTROUS next a place where people can pay to stay for a short period এনে জেগা য'ত আপুনি কম সময়ৰ কাৰণে থাকিব পইচা দি তাক কয় INN next the first public performance of a play or a movie গম পায় premiere next a person who is excessively fond of and submissive to their wife এনে ব্যক্তি যি নিজৰ পত্নীক মানে পত্নী প্ৰেমত ডুবি থাকে আৰু পত্নীয়ে যি কয় তাকে মানে তাক কয় uxorious মই এবাৰ এইটো ঠিক কৰিছোঁ uxorious the killing of one's own child uxorious এইটো হ'ল তাৰপিছত the killing of one's own child নিজৰে ল'ৰাক হত্যা কৰা নিজৰে সন্তানক হত্যা কৰা তাক কয় filicide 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 next a situation where everyone has equal power or status এনে এটা পৰিস্থিতি য'ত সকলো ব্যক্তিয়ে সমান শক্তি এনজয় কৰে আৰু সমান মৰ্যাদা এনজয় কৰে egalitarian EGALITARIAN next a place where dead bodies are kept temporarily এনে জেগা য'ত dead body ৰখা হয় temporarily তাক কয় morgue MORGUE next a list of books referred to in a scholarly work bibliography next an animal that only eats plants এনে animal যি অকল প্লেণ্টে খায় গছ গছনি খায় তেনেকুৱা খায় পাত খায় তাক কয় herbivore HERPIVORE herbivore next a person who falsely claims to have special knowledge or skill এনে ব্যক্তি যি মানে কয় যে মই বহুত কথা জানো ভুলকৈ কয় মানে তেওঁ এনে দাবী কৰে মই এইটো জানো সেইটো জানো এইটো জ্ঞান আছে মোৰ কিন্তু এইটো নহয় গতিকে তেনে ব্যক্তি কয় চাৰ্লাটান CHARLATAN চাৰ্লাটান বুজি পালে নেক্সট
A person who travels from place to place without a home, এনে ব্যক্তি যি অকল ঘূৰিয়ে ফুৰে, ঘৰ নাই, vagabond, VAGABOND, vagabond. Next, the act of stealing from a shop while pretending to be a customer. এইটো গম পাইছে? কাষ্টমাৰৰ ৰূপ ধৰি বস্তু চুৰ কৰা দোকানৰ পৰা shoplifting কয়, SHOPLIFTING. Next, a person who loves himself herself excessively, জোখতকৈ বেছি নিজক ভাল পোৱা, নিজৰ বিষয়ে ভবা, তাক কয় egoist, EGOIST. A person who looks on the bright side of things, আমি ডিছকাছ কৰিছিলোঁ, optimist. Next, the practice of eating both plants and animals. প্লেণ্টো খায়, এনিমেলো খায়, কি বুলি কয়? Omnivore, OMNIVORE. Next, a story handed down from the past, often of historical or mythical nature, কিংবদন্তি বুলি কয়, legend. A long angry speech of criticism or accusation, খুব দীঘলীয়া স্পীচ য'ত ক্ৰিটিচিজম কৰে, একিউজেশ্যন কৰে, তাক কয় tirade, TIRADE, tirade. A person who dislikes or distrusts other people, এনে ব্যক্তি যি বেলেগ মানুহক বিশ্বাস নকৰে, বেয়া পায়, cynic কয়, CYNIC. Next, a large impressive building or monument, তাক কয় edifice. Next, a person who collects or studies stamp, philatelist. Next, a person who abstains from marriage and sexual relations, celibate. A person who spends money extravagantly, spendthrift. The act of deliberately killing someone, especially for political reasons, assassination. A person who dislikes humankind, এইটো আমি কৈছিলোঁ, মানে ডিছকাছ কৰিছিলোঁ. Next, a person who wanders from place to place without a fixed home, vagrant. A person who excessively flatters wealthy or influential people, এনে ব্যক্তি যি মানে ধনী মানুহক খুব প্ৰশংসা কৰে আৰু মানে পপুলাৰ মানুহক বা ইনফ্লুৱেঞ্চিয়েল মানুহক খুব মানে ফ্লেটাৰ কৰে, তাক টৱাৰ্ডি বুলি কয়, TOADY, টৱাৰ্ডি. Toady. An animal that feeds. Toady বুলি কয়. Next, an animal that feeds on the flesh of dead animal. এনেকুৱা এনিমেল যি মানে ডেড এনিমেলৰ মিট খায়, scavenger, SCAVENGER. A long adventurous journey, Odyssey. An unmarried woman, typically an older one, বিয়া নপতা ডাং বৰলি টাইপ, তাক কয় spinster. An office or position that requires little or no work but provides income. এনেকুৱা অফিচ বা মানে কাৰ্য বা তেনেকুৱা এটা পজিশ্যন য'ত বৰ বেছি কাম কৰিব নালাগে কিন্তু ইনকাম দি থাকে, তাক কয় sinecure, SINECURE, sinecure. A person who settles a dispute or has ultimate authority in a matter, arbiter. The science of improving the genetic quality of humans, তাক কয় eugenics. তাৰপিছত, a person who deliberately starts fires, arsonist. A place where clothes are washed and ironed, laundromat. A person who is habitually complaining, এনে ব্যক্তি যি অকল কমপ্লেইনে কৰি থাকে, grumbler, GRUMBLER. The act of stealing money that has been entrusted to your care, তাক কয় embezzlement, EMBEZZLEMENT. A person who secretly listens to the conversations of others, এনে ব্যক্তি যি বেলেগৰ কথা গোপনে শুনে, eavesdropper, EAVESDROPPER, eavesdropper. A person who doubts accepted beliefs, skeptic. A person who is falsely credited with a discovery or achievement, imposter. A government by the few, especially for corrupt purposes, oligarchy. An all-knowing, all-seeing narrator or being omniscient. A person who is the center of attraction due to their unusual skill or charm, charismatic. তাৰপিছত, a place where bodies are cremated, তাক কয় crematorium. A lover of art and beauty, aesthete. A person who secretly takes and carries away something, thief. A person who is actively hostile or opposes someone or something, adversary. A person skilled in telling amusing stories, raconteur. A person who draws or plans the structure of a building, architect. The study of the relationship between organisms and their environment, ecology. A person who makes and sells medicines, pharmacist. A person who studies prehistoric life,
paleontologist, a person employed to drive a private or hired car, chauffeur, a professional soldier hired to serve in a foreign army, mercenary, the study of diseases and their causes, pathology, a government where priests rule in the name of God, theocracy, যেনে ভেটিকান চিটি তিব্বতকো আমি ক'ব পাৰোঁ, এতিয়া বাৰু তাত নাই, a person who sees an event happening but doesn't take part, spectator, a person who is addicted to gambling, gambler, the act of killing one's sister, sororicide, SORORICIDE, a person who loves outdoor life and sports adventure, a person who goes ahead to prepare the way, pioneer. ধন্যবাদ।